सरकारी आँचनिर सुविधा सकलो श्रेणीर लोके नापाय सकलो श्रेणीर लोकक हिताधिकार बुलि कोआ नहय हिताधिकार सेइसकलक कोआ हय जिसकल सरकारी आँचनिर सुविधा पोआटो प्रयोजनीय सकलो व्यक्ति हिताधिकार हब नोवारे किन्तु प्रदेश कंग्रेसर सभापति भूपेन बराय भाविछे जे अरुणोदय आँचनिर जरिये सकलो महिला ए आँचनि लाभ करिछे सकलो महिला आसले हिताधिकार आजि जुनाय एखन सभात भूपेन बराय कि कैछिल प्रथमे चाइ लओ हम मुख्यमंत्री देखिए टीवी बिल्कुल देखा ना जुने जुने मुख्यमंत्री कह বিজেপিয়ে গলমত চাইছে ধর্ম ভাষা চাইছে আপন পয় চাইছে এই যে জাত পাত ধর্ম ভাষা দল মত আপন পয় চাই পেলায় যে বিজেপিয়ে যে স্বজন পোষণ যে করে আছে এই কথাটা যদি মই গুৱাহাটীত বহি পেলায় কওঁ এতিয়া সরকারখনে মোর কথা শুনিব নিবিচার সরকারে আমার উপলব্ধ করে উচ্চতাশীল করে আমার ছাত্রমোষ করে করে আর সেই কারণে মই রাইজের মাজে আহি পেলায় আজি আপনাদেরকে ইয়াত যিমান মহিলা আছে তার 90% মহিলা হাত দাঙি পেলায় বলে যে আমি অরুণোদয় কোয়া নাই সেই কারণে আমি কংগ্রেস দলে চূড়ান্ত লৈছো যে কংগ্রেস সরকার সাফল্যে আহিলে এই অরুণোদয় জায়গাত আমি ন লক্ষ্মী নামেরে এখন নতুন আসনি করি প্রত্যেক মাহর 9 তারিখে প্রত্যেকগৰাকী অসমৰ মহিলাৰ একাউণ্টত আমি 2500 টকাকে দিম আমি দিম আৰু আমি যে দিম বুলি কৈছো মুখত কোৱা নাই কৰ্ণাটকৰ কংগ্ৰেছৰ যাহে বাইৰে হাঁহি আছে ভাৰতীয় বিধায়ক কৈছিল মিছা কোৱা নাই কৰ্ণাটকৰ কংগ্ৰেছৰ যাহ আমি দি আছো হিতাধিকার আসনি সকল লোকক দিয়া নহয় অরুণোদয় আসনি সকলকে দিয়া নহয় কিন্তু ভূপেন বৰাই প্রতিশ্রুতি দিছে সমগ্র অসমৰ সকলো মহিলাক মাহে 2500 টকা কৈ দিব হয়তো মুরৈ চৌধ অংশগ্রহণ করা মুরৈ চৌধুরী কংগ্রেস আহিলে 2500 টকা কৈ লাভ করব অর্থাৎ হিতাধিকার সকলকে সজাব বিচাৰিছে ভূপেন বৰাই যি কি নহওক আজি মানকাছাৰ এক সভা অনুষ্ঠিত হৈছিল যত বিজেপির মন্ত্রী জয়ন্ত মল্ল বৰুৱা উপস্থিত আছিল জয়ন্ত মল্ল বৰুৱাই অরুণোদয় আসনির এই কার্যসূচীত অংশগ্রহণ করে মানকাছাৰৰ অধিকাংশ ধর্মীয় সংখ্যালঘু মহিলাক এই আসনির অধীনত ধন বিতরণ করে ইয়ার মধ্যে ধর্মীয় সংখ্যালঘু মহিলার সংখ্যা যথেষ্ট আছিল অর্থাৎ সরকারে ধর্মীয় সংখ্যালঘু লোকসকলকে অরুণোদয় আসনির অধীনত অন্তর্ভুক্ত করেছে আজি ভূপেন বৰাই সকলকে অরুণোদয় আসনি দিম বলে কৈছে কিন্তু আজি বিজেপি সরকারে কৈছে যে যিসকলে অযোগ্য লোকের নাম অরুণোদয় সোমাইছে তেওঁলোকৰ নাম কর্তন করা হব কি কৈছিল জয়ন্ত মল্ল বৰুৱাই সে শুনি লওঁ আহক ইয়াত অরুণোদয় আঁচনিটো এনেকুৱা যে কোনোবাই যদি তেনেকুৱা নাম পায় আমাক ইমিডিয়েটলি তেওঁলোকে ডিচিৰ ওচৰত আবেদন কৰিলে হ'ল যে এই মানুহজন পাব নলগীয়া মানুহ ইয়াত কোনো এনেকুৱা কথা নাই যে পাই থাকিলে আৰু তেওঁ কাটিব নোৱাৰি তেওঁক যিকোনো মুহূৰ্তত ড্ৰপ কৰি দিব পাৰি ক'ৰবাত কিবা কাৰণত যদি ভুল যোগে সোমাইছেও আপোনালোকে একদম নাম সৈতে তেওঁক উল্লেখ কৰি দিয়ক আমি লগালগ চাম যদি তাত তেনেকুৱা নাপাবলগীয়া মানুহে পাইছে লগালগ ড্ৰপ হ'ব আৰু পাবলগীয়া মানুহৰো আবেদন প্ৰক্ৰিয়া চলি থাকে ইয়াত এনেকুৱা নহয় যে একেবাৰে এইটোৱে ফিক্স ইয়াত নাপাবলগীয়া মানুহ পালে ড্ৰপ হ'ব পাবলগীয়া মানুহ কাৰণ আজি পোৱা কোনোবা মানুহে কাইলৈ চাকৰি পাব পাৰে চাকৰি পালে তেওঁ চাৰেণ্ডাৰ কৰিব লাগিব আজি কোনোবা মানুহ এটা সৰু ঘৰত আছে কাইলৈ ডাঙৰ ঘৰ বনাব পাৰে এ চি লগাই ল'ব পাৰে গাড়ী কিনিব পাৰে তেতিয়াতো তেওঁলোকে চাৰেণ্ডাৰ কৰিব লাগিব গতিকে ইয়াত কোনো এনেকুৱা কথা নাই যে কোনোবা যদি সোমাইছেও মই নাভাবোঁ তথাপিতো সোমাইছে যদি আমি লোকে ডাটাটো দিব আমি নিশ্চয়কৈ তাৰ ওপৰত ব্যৱস্থা ল'ম কংগ্রেস এতিয়া ক্ষমতাত নাই গতিকে সকলো ধরনের প্রতিশ্রুতি দিব পারিছে ভূপেন বৰাই এটা অরুণোদয়ের বিষয়ে আপনাদের কিছু তথ্য জানি লোক অরুণোদয় আসলে কাক অন্তর্ভুক্ত করা হয়েছে আর কার কার নাম ইয়ার কর্তন করা হয়েছে অরুণোদয় সেইসকল লোকে লাভ করে
আমি গ্রাফিক্সত দেখুৱাব বিচাৰিছো অৰুণোদয় কাক বোৱা হয়। অৰুণোদয় আঁচনি সকলো মহিলাৰ বাবে নহয়, এই কথাটো ভূপেন বৰাই জনাটো উচিত। যদিও তেওঁ জোনাইত সকলো মহিলাক অৰুণোদয় আঁচনি দি দিম, নলক্ষ্মী দি দিম বুলি কৈছে। এই কথা হয়তো নাজানে এ পি চি চিৰ সভাপতি ভূপেন বৰাই। ভূপেন বৰাই ভাবিছে অৰুণোদয়ৰ জৰিয়তে সকলো মহিলাই আঁচনি পায়। চহকী মহিলাৰ বাবে অৰুণোদয় আঁচনি নহয়, সেই কথাটো কংগ্ৰেছৰ নেতাজনে জনাটো উচিত। অৰুণোদয় সকলোৰে বাবে নহয়, যাৰ ঘৰত চৰকাৰী চাকৰি আছে তেওঁলোকে এই আঁচনি নাপায়। আনকি কাৰোবাৰ ঘৰত যদি চাৰিচকীয়া বাহন আছে আৰু সেই চাৰিচকীয়া বাহনখন যদি ব্যক্তিগত কামত ব্যৱহাৰ হয় তেতিয়াও অৰুণোদয় নাপায়। কিন্তু ভূপেন বৰাই কৈছে নহয় চাৰিচকীয়া, পাঁচচকীয়া, দহচকীয়া যাই নাথাকক, সকলো মহিলাক তেওঁ দি দিব। ভূপেন বৰাৰ মতে অসমৰ প্ৰতিগৰাকী মহিলাক নলক্ষ্মী আঁচনি দিয়া হ'ব। যদি এয়া অসম্ভৱ ঘটনা, কিয়নো সেই মৰ্মে অসমৰ প্ৰতিগৰাকী মহিলাই পাব 2500 টকাকৈ। অসমত মুঠ মহিলা কিমান আছে? প্ৰায় 15 লাখৰ অধিক অসমৰ মহিলা আছে। এই আটাইবোৰ মহিলাক যদি 2500 টকাকৈ দিয়া হয় তেনেহ'লে সেইখন কংগ্ৰেছ চৰকাৰৰ অৱস্থা কি হ'ব আপুনি কল্পনা কৰক। এই সংখ্যক মহিলাক 2500 টকা যোগান দিয়াটো অসম্ভৱ। কৰ্ণাটকতো এইদৰে মহিলাৰ বাবে বিভিন্ন আঁচনি লৈ চৰকাৰ কেনেকৈ বিপদত পৰিছে সেই কথা আমি সকলোৱে জানো।